নৱবৰ্ষৰ প্ৰথম দিনটোত মহানগৰীৰ কস্তুৰবা গান্ধী আশ্ৰমত মুখ্যমন্ত্ৰী গান্ধীৰ আদৰ্শৰে অনুপ্ৰাণিত আশ্ৰমবাসীৰ সৈতে মত বিনিময় মুখ্যমন্ত্ৰী আশ্ৰমৰ বৰ্ষীয়ান আইতা শকুন্তলা চৌধুৰী সাক্ষাৎ মুখ্যমন্ত্ৰী আশ্ৰমখনৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে চৰকাৰে প্ৰদান কৰিব গুৰুত্ব প্ৰেক্ষাগৃহ আৰু পুথিভঁৰাল নিৰ্মাণৰ বাবে ব্যৱস্থা লোৱা হ'ব বুলি মুখ্যমন্ত্ৰীৰ মন্তব্য মোৰ দুটা গান্ধীজীৰ লগত জড়িত দুটা খুব ব্যাপক বস্তু আছে এটা হল সমবায় আন্দোলন এটা হল আমাৰ খাদি আন্দোলন আৰু খাদি আজিকালি বহুত মডাৰ্ণ হৈছে আমি অসমত কিছুমান কথা ভাবি আছো আৰু আপোনালোকে দেখা পাব যে এই গোটেই সম্পদখিনিক আমি এটা নতুন ৰূপ দিব লাগিব কাৰণ অজস্ৰ সম্পত্তি আছে খাদি বৰ্ডৰে হওক বা বিভিন্ন গান্ধীজীৰ লগত জড়িত অনুষ্ঠানসমূহৰে হওক তাক আমি এটা নতুন ৰূপ দিম কস্তুৰবা গান্ধী আশ্ৰমৰ পিছতে বশিষ্ঠৰ শান্তি সাধনা আশ্ৰমতো মুখ্যমন্ত্ৰী আশ্ৰমৰ আৱাসীসকলৰ সৈতে অন্তৰংগ আলাপত মিলিত হ'ল মুখ্যমন্ত্ৰী আশ্ৰমৰ মুৰব্বী হেমভাইয়ে মুখ্যমন্ত্ৰীক জনালে সম্বৰ্ধনা আশ্ৰম পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই